দৰঙৰ আয়তীসকলে খুব সুন্দৰকৈ সকলো ৰীতি নীতি পালন কৰি বিয়ানামৰ এই অনুষ্ঠান পৰিৱেশন কৰিলে। নিজকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিন্তু এতিয়া আপোনালোকৰ নিশ্চয় জানিবৰ মন যাব যে আমাৰ বিশেষজ্ঞ কেনে লাগিলে অনুষ্ঠান চাই। আমাৰ মাজত এই মুহূৰ্তত উপস্থিত আছে সংগীতা বাইদেউ। বাইদেউ, আপোনাৰ বাৰু কেনে লাগিলে অনুষ্ঠান চাই? অতি সুন্দৰ অনুষ্ঠান হৈছে, নিয়ম কানুন বৰ ভাল হৈছে, আৰু ধূপে ধূনাই একদম অনুষ্ঠানটি বৰ পবিত্ৰও কৰি পেলাইছে, আৰু লগতে নামতীসকলে বৰ ফূৰ্তিৰে গাইছে ইয়াত নামখিনি। আচলতে এইটোৱে হ'ব লাগে, নোৱা সময়ত আচলতে কইনাজনীকো অকণমান ফূৰ্তি দিব লাগে, আনন্দ কৰিব লাগে। নামখিনিৰ কথা বাৰু বৰ সাংঘাতিক হৈছে বুলি মই নকওঁ, কিন্তু আপোনালোকৰ যিখিনি ফূৰ্তি দেখিলোঁ সকলোবিলাক এইখিনি ম্লান কৰি দিছে, অতি সুন্দৰ অনুষ্ঠান। ধন্যবাদ বাইদেউ, আমি আইতাসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইমান মন মাৰি থাকিব নালাগে, কাৰণ আপোনাৰ কইনাগৰাকীয়ে যেতিয়া বিবাহ পাশত আবদ্ধ হ'বলৈ ইতিমধ্যে সিদ্ধান্ত ল'লে আৰু আজি যেতিয়া বিয়া, গতিকে আপোনালোকে সকলোৱে নিশ্চিন্ত হৈ থাকক, সুন্দৰকৈ তেওঁ সাংসাৰিক জীৱন আৰম্ভ কৰিব আৰু সুখৰ এক জীৱন পালন কৰিব বুলি আমি আশা কৰিছোঁ। ধন্যবাদ।